এগৰাকী উদীয়মান চিত্ৰশিল্পী, নাম সঞ্জু হাজৰিকা। ডিব্ৰুগড়ৰ নাহৰহাকু গাঁৱৰ এইগৰাকী শিল্পীয়ে সৰুৰে পৰা চিত্ৰশিল্পৰ সৈতে জড়িত হৈ আছে। শিল্পীগৰাকীয়ে বিভিন্ন ধৰণৰ পৰ্ট্ৰেইট, বহু বৰেণ্য ব্যক্তিৰ ছবি, লিপ কাটিং, চিমেণ্টৰ ভাস্কৰ্য আদি নিৰ্মাণ কৰি বিশেষ চৰ্চা লাভ কৰিছে। তদুপৰি জাতীয়তাবাদী চিন্তাৰে পুষ্ট এইগৰাকী চিত্ৰশিল্পীয়ে নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতা, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ৰক্ষণাবেক্ষণ আদিক লৈ চিত্ৰকৰ্মৰে প্ৰতিবাদী ধ্বনি তুলিছে। নতুন প্ৰজন্মক চিত্ৰশিল্পৰ প্ৰতি অধিক আগ্ৰহী কৰি তুলিবলৈ ডিব্ৰুগড়ৰ বিভিন্ন প্ৰান্তত 5খন আৰ্ট স্কুল প্ৰতিষ্ঠা কৰি বৰ্তমানলৈকে প্ৰায় 400 ছাত্ৰ ছাত্ৰীক শিক্ষা প্ৰদান কৰিছে সঞ্জু হাজৰিকাই। অতি দৰিদ্ৰ পৰিয়ালৰ এইগৰাকী চিত্ৰশিল্পীয়ে বৰ্তমানেও ৰজাঘৰৰ পৰা সাহায্য কিম্বা স্বীকৃতিৰ পৰা বঞ্চিত হৈ থাকিব লগা হৈছে। ছবি বুলি ক'লে মানে মই পৰ্ট্ৰেইটৰ কামেই বেছি কৰোঁ, আৰু কিছুমান ধৰক আপোনাৰ এনেকৈ মই কিছুমান প্ৰতিবাদী কাৰ্যসূচী লওঁ, তাত যেনে আপোনাৰ কাৰ বিৰোধিতা, কাৰ আন্দোলনৰ সময়ত তাৰ ওপৰতো মই বহুত প্ৰতিবাদ কৰিছোঁ লুইনজ্যোতি দাৰহঁতৰ লগতো। তাৰপৰা এনেকৈ তাৰ কিছুমান এনেকৈ ছবি আপোনাৰ যেনে ধৰক প্ৰাকৃতিক দৃশ্য চেনাৰীবিলাক তেনেকুৱা অংকন কৰি গৈছোঁ। ভিডিঅ' জাৰ্নেলিষ্ট বাসুৰ সহযোগত ডিব্ৰুগড়ৰ পৰা হোমেন ফুকন, প্ৰাগ ডিজিটেল।